everyone, I hope you all are well. Office bondha thakile sakwa 10ta bajibo etu mane amar ghorar niyom hoi goise. Aur mor birthday cake asile khuai nasile pauri asilu. Akon ke rati pon nasta birthday cake amar ekhale rati poi mane bila khai nae banana chips badam igla lolo se habo mane. Aru ami etia jabo bole asu eta ghorar kane bahut important bostu anibo. আসলেতে আমার উপর কিবা কাম হয়ে আছে এখানে মানে সাউন্ড আহি আছে ড্রিল মেশিনারে ফুটাই আছে কিবা সেগে বাকি চাই যাব আর আপনালে গিয়া ইম্পর্টেন্ট বস্তু আনিব গৈ আছো এয়া যাম চানমারি ফেলে আর লগতে দুই এটা পজা ও হেলমেট পাহৰিয়ে গৈছিল মই এটা হেলমেট নিনি দিব না ভাল চাই বলি যায় কি লাজে লাগি ইমান ডাঙৰ মোটা মানুহ হয় হেলমেট নিছনা নহয় ছোৱালী ধুনীয়া ধুনীয়া পায় আগৰ যেটো ধুনীয়া আছিলে ফাৰ্ষ্ট পা যেটো হেলমেট পিন্ধিব দিছিলে তেতিয়া কিনিছিলোঁ সেইটো কামেই নাই এই এনেকৈ এটা যদি ব্ৰেক মাৰি দিয়ে তেতিয়াই খুলি খুলি যাওঁ কৰে আৰু এইটো বা ইমান ডাঙৰ শিলৰে ভাল ঢালাইবিলাক কাম নাই এই পকা মিস্ত্ৰীবিলাকে ঢালি কেনে বনায় পেটৰ বেমাৰ আহি যাব প্লেন হৈ গ'ল আপোনালোকে দেখিলেই নহয় আহিছিলোঁ এখন চিলপাত্তা ল'ব মানে পটাগতি ল'বৰ কাৰণে আমি ল'লোঁ এইখন বামুণী মৈদামৰ পৰা আচলতে ধনিয়া চাটনি হওক কিবা চাটনি খাব লাগিলে এইখন বহুত বেছি প্ৰয়োজন হৈ আছিলে আৰু আনফালে বজাৰৰ পৰা সোমাই অকণমান মাছো লৈ ল'লোঁ আৰু হাত ভৰি ধুই আহি জলদা জলকে পাচলিখিনিও কাটিলোঁ কাৰণ দুপৰীয়া আজিকালি সোনকালে ভাত খাব লাগে ঠাণ্ডা দিন যে দিন ছুটি হয় জিকা বিলাহী আলু কাটি লৈছিলোঁ আৰু আনফালে মই ভেন্দি সৰু সৰুকৈ কাটি হালধি আৰু নিমখ ছটিয়াই ৰাখিছোঁ তাৰপিছত ইফালে আহি মাছ মানে ধুই মেলি বনাইহে দিলোঁ হৈহে গ'ল প্ৰায় তাৰে ওপৰত এতিয়া কেৱল এইখিনি পাচলিখিনি দিবহে লাগিব ফটুৱা পাভি কি কৈয়ে খাদ হতে খালি এইবিলাক ৰাইচ জানেনে খালি কি যে ভাল পায় ইমান চানা চুৰ মই ভালেই নাপাওঁ এতিয়াতো ঠাণ্ডাৰ দিন ন সকলো পাচলিয়ে বজাৰত মানে ভৰপূৰ হৈ পৰিছে বজাৰ কৰিব গ'লে এনেকুৱা হৈ যায় মোৰ এইটো ল'ম নে সেইটো ল'ম খোৱাতকৈ আচলতে কিনি বেছি ভাল লাগে আৰু এয়া আমি আহোঁতে আচলতে জিকাকেইটা বজাৰ কৰি আনিছিলোঁ একেবাৰে কোমল কোমল জিকা আৰু আজিৰ ভিডিঅ'টি এডিটিং কৰি থাকোঁতে মোৰ মানে ইমানেই বেছি ফূৰ্তি লাগি আছিলে লগতে মোৰ ভিউৱাৰ্ছখিনিৰ কথাও ভাবি আছোঁ কাৰণ মোৰ মানে এইখিনি সময়ত যিখিনি সময়ত মই এডিটিং কৰি আছিলোঁ সন্ধিয়া প্ৰায় 7:07 বাকী আছিলে টাইমটো চাই আপোনালোকক জনালোঁ মানে মোৰ 10,000 ছাবস্ক্রাইবাৰ হ'বৰ কাৰণে মাত্ৰ 10টা নাই 11টা ছাবস্ক্রাইবাৰ লাগে মই তাকে ভাবি আছোঁ যদি আজি ভিডিঅ'টো দিয়াৰ লগে লগে মানে 10K ছাবস্ক্রাইবাৰ হৈ যায় তেতিয়াহ'লে মই আজি সন্ধিয়াই মই লাইভ আহিম আপোনালোকৰ লগত কথা পাতিম আৰু মোৰ বহুত বেছি ফূৰ্তি লাগি আচলতে মই আপোনালোকক কি ক'ম আৰু কেনেকৈ মই ধন্যবাদ জনাম কেনেকৈ মই শুক্ৰিয়া কৰিম মোৰ কোনো মোৰ ওচৰত ভাষা নাই আপোনালোকে ইমানখিনি পৰ্যায়লৈকে আনিছে মই ভবা নাছিলোঁ মোৰ 10K ছাবস্ক্রাইবাৰ হ'ব বা মই ইমান দিনে ইউটিউবটো এনেকৈ চলাই ৰাখিম ভিডিঅ' কণ্টিনিউ কৰি মই ধনিয়া চাটনি আৰু ধনিয়া চাটনি বহুতে চাগে বনাব জানে মাজতে মই বনাই থৈ গৈছিলোঁ ৰেচিপিটো শ্বেয়াৰ কৰিবচোন সেইকাৰণে মই বোলো অকণমান দেখাই দিওঁ ইয়াতে লৈছোঁ অকণমান মানে কি বেছিকৈয়ে লৈছোঁ আৰু ধনিয়া তাৰপিছত দুটা কেঁচা জলকীয়া ইয়াতে দেখাওঁ তাৰপিছত 4-5 ফুটা নহৰু অকণমান আদা আৰু এইটো আচলতে চালাডৰ কাৰণে এইটো এক্সট্ৰাকৈ বাকী মই এতিয়া নতুন এইখনটো আপোনালোকে আনা দেখিলে এইখনত নতুন মানতে বিস্মিল্লা হয় আৰু আপোনালোকে যদি ইচ্ছা কৰে অকণমান টেঙা টেঙা সোৱাদ ল'বৰ কাৰণে ইয়াতে তেতালি টেঙাৰ সলনি আপোনালোকে এতিয়া জলফাই এভেইলেবল যিহেতু জলফাই দিব পাৰে অকণ নিমখ দিয়কচোন মোকে বেছি বঢ়িয়া নাই মই একদম গুড়া কৰি দিম চাই দিয়া চাই সেইকাৰণে ধনিয়া চাটনি পিচি মানে কাম শেষ কৰি দিলে মানে আমাৰ ওচৰৰে হেয়া এজনী আহিছিলে কি ক'ব লাগে মাহী নে কি মাহীয়ে ক'ব লাগে তাৰপিছত আৰু
খালি দোয়া আছে বলে তাকে তেনে মাটি পাই আর এখেতে আমার গুটে ক্লিয়ার বলি মান মিহিকে পিছিছে এদিন আজ কাজকলৰ ৰেচিপিটো শ্বেয়াৰ কৰিছিলোঁ কোনোবা এজনে কমেণ্ট কৰিছে আমি এনেকৈ নাখাওঁ চিপছ বনাই খাওঁ মই বেয়া পোৱা নাই আচলতে কিন্তু প্ৰসংগত কিছুমান কথা ওলাই যায় এতিয়া আপোনালোকে কলৰ চিপছ কি দোকানত কিনিলে নাপাব নেকি কওকচোন কলৰ চিপছ দোকানত কিনিলেও এভেইলেবল দোকানতো পোৱা যায় কিন্তু মই যিটো ৰেচিপি শ্বেয়াৰ কৰিছোঁ সেইটো আপুনি দোকানত বিচাৰিলে কেতিয়াও নাপায় মই আচলতে মানুহক কিবা এটা নতুন শিকাবৰ কাৰণে চেষ্টা কৰোঁ আৰু কিছুমান বস্তু মই নিজেও ট্ৰাই কৰোঁ দিয়কচোন সেইটো নকওঁ যে মই গোটেই নিজৰ মাইণ্ডেদিয়ে কৰোঁ মই চেষ্টা কৰোঁ কাৰণ যিহেতু মোৰ কুকিঙত বেছি চখ আছে সেইকাৰণে মই চেষ্টা কৰোঁ কিন্তু মই যি দেখুৱাওঁ ভালে দেখুৱাবৰ কাৰণে চেষ্টা কৰোঁ দুপৰীয়াৰ সাজত বোলে ঢেৰ পাচলি ল'ব লাগে মানে তৰকাৰী বেছি বনাব লাগে ভাতৰ কোৱাণ্টিটি কম হ'ব লাগে কিন্তু এলাহে ধৰে কেতিয়াবা মনে থাকিলে বনাওঁ মন ভাল থাকিলে বনোৱা যায় গাইজ আপোনালোকৰ হাজবেণ্ডবিলাকে মোবাইল টিপেনে নিটিপে আমাৰ এখেতে যেতিয়ালৈকে মোবাইলত চাৰ্জ শেষ নহয় তেতিয়ালৈকে মোবাইল মানে নথয় আৰু পাৰিলে এনেকুৱা চাৰ্জত লগাই হ'লেও টিপি থাকিব হয়নে এইফালে এখেত আৰু আমি অকণমান এনে ওলাই যাওঁ এখেতে বোলে এয়া দিব কি কয় ঠাণ্ডা বুলি চুৱেটাৰ চুৱেটাৰ লোৱা নাই যে কৈছে বোলা চুৱেটাৰ দিম তোমাক আজি নাজানো আৰু কিমান দূৰ সত্য চুৱেটাৰ দিয়ে নে নিদিয়ে আপোনাৰ এই ফটুৱা মানুহ ফটুৱা আমি ফটুৱা মানুহ নিচিনা ফটুৱা আমি কথা নাযায়তো কৰিছে মই সেই এনে জেকেট এটা পিন্ধি লৈছোঁ এই জেকেটটো কিবা মই মানে ল'লোঁ নিজৰে এয়া কৰি কেনে লৈছিলোঁ জিদ কৰি কেনে এইটো বস্তু মানে কিবা ডিঙিত লাগি থাকে ডিঙিত এনেকুৱা মানে কলাৰ থাকিলে ভাল নালাগে কিবা কমফৰ্টেবল নালাগে আৰু যেতিয়া ভাবি থকা যায়তো তেতিয়া আৰু বেছি ইৰিটেশ্যন হৈ যায় মোৰ এতিয়া এনেকুৱা হৈছে বাকী আমি গৈ থাকোঁ আৰু কিয় এতিয়া কিয় নোৱাৰি ভাল লাগিছে এইটো কিহৰ লগত পিন্ধি নিদিলা সেয়া লাগে মোক ফ্ৰণ্ট অপেন যে কাৰ্টেন সেনেকুৱা লাগে এইটো পিন্ধি ঘূৰিয়ে থাকোঁ নেকি এইটো ভাল লাগিছিলে এইটো মেলি দিয়কচোন ভাল লাগিছিলে ন এইটো হা নাই নেকি স্মল এক হাজাৰ টকা দিলে কি ঘৰত পিন্ধিম কাম নাই আৰু ইমান দামী ঘৰত পিন্ধা নালাগে মোক সেইকেইটা ড্ৰেছো ভাল লাগিছে এনেইতো মই জুডিঅ'ৰ কাপোৰ বহুতেই বেছি ভাল পাওঁ বিশেষকৈ ড্ৰেছবিলাক কিন্তু আজি মোৰ উইণ্টাৰ ৱেৰত ইমান বেছি কালেকশ্যন ভাল নালাগিলে মানে ভাল আছিলে কিন্তু মই অকণ বেলেগ ধৰণৰ বিচাৰিছিলোঁ সেইকাৰণে আমি আকৌ জুডিঅ' হৈ আহিলোঁ ট্ৰেঞ্চলৈকে মই মানে অকণমান বিয়া চিয়া পিন্ধিব পৰা মানে অভাৰ কোট টাইপ তেনেকুৱা বিচাৰি আছোঁ আৰু বিচাৰি আছিলোঁ যিহেতু পায়ো গ'লো বুলি ক'লেও ভুল নহয় বহুত ধুনীয়া সেইটো মই ঘৰত যাই দেখাম বাকী ইয়াতে মই আপোনালোকক ভাবিছোঁ নতুন নতুন কি কি কালেকশ্যন আহিছে সেইখিনিও অকণমান দেখাই দিওঁ আৰু আচলতে উইণ্টাৰ ৱেৰত কিবা চাগে অফাৰ চলি আছিলে মানে 5000ৰ শ্বপিং কৰিলে আপুনি 1000 তাৰে মাইনাছ হৈ যাব মানে 4000 অনলি পে' কৰিব লাগিব তাৰপিছত এনেকৈ মই ভাবিছোঁ আমাৰ কাৰণেও কাৰ্ডিংবিলাক যে আছে তাকে মই চাইছোঁ কিন্তু এইবিলাক অনলাইনত অকণমান কমতে পোৱা যায় কিন্তু আজিঅ'ৰ মানে কিন্তু ৰিলায়েন্সৰ গোটেইখিনি ব্ৰেণ্ডে কিন্তু আজিঅ'ত পোৱা নাযায় মই কেতিয়াবা বিচাৰোঁ তেনেকৈ মই কি ভিডিঅ' অনেই কৰা নাছিলোঁ অলপ আগতেই কৈছিলোঁ নেকি ট্ৰেণ্ডছত উইণ্টাৰ ৱেৰত চেল চলি আছে মানে 5000ৰ শ্বপিং কৰিলে আপুনি 1000 ডিছকাউণ্ট পাব এতিয়া মোৰ অভাৰ কোডটোত ল'লে 4500 আৰু যিটো ব্ৰেণ্ডৰ লৈছিলোঁ আচলতে সেইটোত ডিছকাউণ্ট তেনেকুৱা কোনো ধৰণৰ নাছিলে অ'নাৰ ব্ৰেণ্ডৰ পৰা লৈছিলোঁ এতিয়া কেছ কাউণ্টাৰত পে'মেণ্ট কৰিব যাওঁতে ক'লে আপোনালোকৰ এনেকৈ লছ হ'ব আপুনি
4500 পেমেন্ট কৰিব লাগিব আপুনি কোনো ধৰণৰ ডিসকাউণ্ট নাপায় আপোনালোকে পুৰা পুৰিকে 5000 লব লাগিব এটা 500 টকাৰ বস্তুটো ৰিলায়েন্সত কোনো ধৰণৰ পোৱাই না যায় বুলু জিয়ে নহক এখেতৰ কাৰণে এটা এটা সাবো হেলো জেকেট কাৰণ মিলাকে লব লাগিব ন আমাৰ ডিসকাউণ্টটো আমি খেয়া কৰিব নোৱাৰো এই ভিডিঅটো যে জুৱাৰাতিতে এডিটিং কৰিছিলোঁ তাৰপিছত গোটেইখিনি কমপ্লিট কৰিব নোৱাৰি আকৌ আজি কৰিব ললোঁ আৰু গাইজ মোৰ 10K হ'বলৈ গৈ আছে বেছি ছাবস্ক্ৰাইবাৰ নালাগে আপোনালোকে চেলিব্ৰেট কৰিম নে নকৰিম 10K ছাবস্ক্ৰাইবাৰৰ মানে কেনেধৰণে কি কৰিম আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব আৰু সকলোকে বহুত বহুত থেংক ইউ মোৰ ফালৰ পৰা হ'ব অকলে খাব নেকি আমি বজাৰত আহিলো এতিয়া তাই অলপ কিবা আৰাম কৰিছে বোলে আৰাম মানে ৰুটি উল্টাই দিব কাৰণে মই বেলেগ একো ব্যৱহাৰ নকৰো হাতখনেই মোৰ কাৰণে মানে তাই ইমান বিয়া পাতিছে এক্সপাৰ্ট হবই লাগিব বিয়া পাতি পাতি বিয়া পাতিছে এক্সপাৰ্ট হবই লাগিব আমি এটা ভিডিও কৰিম বুলি ভাবিছো হা আপোনালোকে কমেন্ট কৰি জনাব যে কেনেকুৱা হ'ব তেনেদি মাৰামাৰি নহয় হা আমাৰ এফালে হওক আপুনি এতিয়া ওখ মানুহ মই গাঠিয়া মানুহ ন মই আপোনাক দেখাই এফালে ওলাওক আপুনি এনেকে হালি দিয়ক মানে এখেত এইটো গুৱাহাটীৰ মই হলো ভূত গাঁৱলীয়া কিছুমানে কয় এখেতে ঘৰৰ মানুহে কয় কথা কথাটো ওলাই গ'ল মুখেৰে কি কয় হলে এটা ভিডিঅ' বনাম মই যিটো একদম খাটি গাঁৱলীয়া ভাষা সেইটো ক'ম ভিডিঅ'টোত আৰু এখেতে যিটো এখেতৰ গুৱাহাটীয়া ভাষা সেইটো ক'ব সেইটো ভিডিঅ'ত অলপ তেনেকুৱাই হ'ব কি কয় আৰু মোৰ যিটো আমি গাঁৱত খাইছিলো গেছিলো কৈছিলো সেইগিলাই ক'ম আপোনালোকক অকণমান এণ্টাৰটেইনমেণ্ট দিম আৰু খাইছিলো গেছিলো এইটো কিন্তু 10K ছাবস্ক্ৰাইবাৰৰ পাৰ্টি নহয় দেই গাইজ এইটো আগৰে ভিডিঅ' হয় এডিটিং কৰাৰ সময়তে 10K ছাবস্ক্ৰাইবাৰ হ'ব পালেহি আচলতে আমি ফেঞ্চি বজাৰ গৈ ভাবিলোঁ আজি তৰকাৰী চৰকাৰী নবনাওঁ ঠাণ্ডা পৰিছে যিহেতু চিকেন ভুনাৰ লগতে চিকেন তন্দুৰী অকণমান চিকেন তন্দুৰীটো ফেঞ্চি বজাৰৰ আমি চাহিদাৰবাৰ নে ক'ৰ তাৰপৰা আনিছোঁ অকণমান এদিন তাৰপৰা আনিছিলোঁ তাতে টেষ্টটো বহুত বেছি ভাল সেইকাৰণে বোলো আজি লৈ আহিলোঁ এখেতে আৰু এইফালে সেয়া হৈছে তন্দুৰী কিন্তু তন্দুৰী তন্দুৰী হৈ থকা নাই এতিয়া ঠাণ্ডা হৈ গ'ল চাগে বেছি মানে ঠাণ্ডা হৈছে অলপ আৰু আমি ডাইনিঙত নাখাওঁ তলতে খাওঁ ভিডিঅ'টি ভাল বেয়াৰ মাজেৰে এনেকৈ আগবঢ়ালোঁ লগতে 10K ছাবস্ক্ৰাইবাৰো হ'ব আকৌ এবাৰ ক'লোঁ আপোনালোকে আৰু এনেদৰে যাতে মৰম সঁহাৰি আগবঢ়াই যায় আৰু আপোনালোকৰ ওচৰত মই সদায় কৃতজ্ঞ হৈ থাকিম ভিডিঅ'টি এনেকৈ সামৰিলোঁ যদি চাই ভাল পালে প্লিজ লাইক কমেণ্ট আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব বাই